ৰাইজৰ বিপুল সঁহাৰি লাভ কৰিছোঁ, ব্যাপক সঁহাৰি। ভালে হৈছে, আজি দিৰিং বাগিচাত আহিছোঁ, আহোঁতে কিছু পলম হ'ল, ৰাইজ ৰখি আছে, ৰাইজ সাজু হৈ আছে ভোট দিবলৈ। হয়, সেই আধৰুৱা কামবিলাক সম্পূৰ্ণ কৰিব লাগিব, কাৰণ ইয়াত ইমানেই বেছি সমস্যা আছে। আগৰ এম এল এবিলাকে যদি কাম কৰিলেহেঁতেন তেতিয়াহ'লে ইমানবোৰ সমস্যা আমি নেদেখিলোহেঁতেন, বা বহুখিনি কামেই সম্ভৱ হৈ উঠিলেহেঁতেন। এতিয়া যিমানখিনি কাম কৰিলোঁ, বাকী কামখিনি কৰিবলৈ মই ভাবোঁ যে বহুত বেছি সময়ৰ প্ৰয়োজন নহ'ব। বিশেষকৈ ৰাস্তা পদূলি, ৰাস্তা পদূলি যিমানখিনি বনালোঁ আৰু 5 বছৰ ৰাস্তা পদূলি, মই ভাবোঁ ৰাস্তা পদূলি দলং এইবিলাক শেষ হৈ যাব। হয়, ইস্তাহাৰখন প্ৰকাশ কৰিছে, মই তালৈ যাব পৰা নাই আজি। দলৰ আমাৰ জ্যেষ্ঠ নেতাসকল তাত উপস্থিত আছিলে, গতিকে ৰাইজে বিচাৰ কৰিব, আমাৰ ক'বলগীয়াখিনি আমি প্ৰকাশ কৰিছোঁ। সেই কথাটো মানুহে আৰু নতুনকৈ ক'ব লাগে আছে বুলি ভবা নাই আমি সেই সম্পৰ্কত।